Ya İstanbul'da ratipua 8:30 man hoise. Bhabis solo man gym kori ahu niki. Ya jit center. This is second floor. Ekhon hol Pullman 5 star hotel Istanbul, Turkey. Ya second floor ya swimming pool. Ta bhabis solo man pisot ahim kintu tar agote ebar olomon gym kori ahu. আমাক ফিটনেস এরিয়াটলে দেখাই দিছে কেনেকৈ যাব পাৰি এয়া ফিটনেস ইয়াৰ পিছত কেনেকৈ মানুহৰ ট্ৰান্সফৰ্মেশ্যন হ'ব পাৰে এই ফটোখন দিয়া আছে ইয়াতে আৰু চাউণ্ডটো লাহে লাহে বাঢ়ি গৈ আছে গম পাইছোঁ আমি জিমৰ ওচৰত আহিলোঁ এয়া এইখন জিম ৱাও জিম নে কি এইখন এখন হোটেলৰ জিম এনেকুৱা ডাঙৰ পষ্টাৰ্ছবোৰ বনোৱা আছে এনেকৈ ৱাও বেষ্ট ধুনীয়া জিম এয়া বিভিন্ন ধৰণৰ মেচিনবোৰ মানুহবোৰে কৰি আছে কিছুমান মানুহে এতিয়া জিম এতিয়া এতিয়াতে বহুত আৰ্লি একচুৱেলি মানুহবোৰ মেক্সিমাম এতিয়া উঠিছে প্ৰায় আমি অলপ সোনকালে সাৰ পালোঁ ভাবিছোঁ অলপমান জিম কৰি আহোঁ আজি কেনেকুৱা বা ইয়াৰ জিমটো এয়া ট্ৰেডমিল এয়া আমাৰ সোণা সোণা গুড মৰ্ণিং বা কিমান দেৰি পৰা কৰি আছা মাত্ৰ আচ্ছা আচ্ছা এইবোৰ বুজি চুজি পাইছানে লেংগুৱেজটো নামি আহিলো মই নামি আহিলো এইকাৰণে হয় জিমটো কেনেকুৱা চাই আৰু একেলগে কৰো Let's do it together.